ইমান দেরি করিলে যে? নাই, এনে। হেতু আকো কেনকা? এনে? তার মানে আপনি এইটুই বুঝালেন যে আপনার অফিসলে আহিবলে মন নাছে। কোনো মানুহে জন্মতে হিকি নাহে, অভিজ্ঞতার পৰাহে হিকে। আর রঞ্জন অভিজ্ঞতা নহয়। মোর বিশ্বাস রঞ্জনে তোমার এই চিন্তাক নস্যাৎ করে। বাৰু দেখা যাব। মা মই কৈ থৈছো চাবা, সি ভৱিষ্যতে আৰু ইয়াত নাথাকে, সি গুৱাহাটীতে থাকিব। আৰু সেইগৰাকীয়ে গুৱাহাটীত থাকি আহি তোমালোকৰ লগত এনেকৈ থাকিব পাৰিবনে? আৰু লাহে লাহে দাদাৰ গুৱাহাটীত থকাটোৱে হ'ব। ছে কথাটো আগতে ভাবিবলৈকে নহ'ল নহয়। আতৰি আতৰি নোৱাৰা থাকিব, পাহৰিব খুজিলে মনতে ফুৰি। এনেকৈ বয়েৰৰ কথা ভাবি আছনে আন কিবা? নহয়, মানে আজিকালি তই পাকঘৰতে সোমাই থাক, অকণমান বাহিৰলৈ ওলাই সোমাই ফুৰিবি, কোনোবা আহিবও পাৰে। মনৰ মানুহবোৰ নাথাকিলে দুখ লাগিবই। এতিয়া আৰু তোৰ লগত মেল মাৰিবলৈ মানুহ নোহোৱা হ'ল। বয়ে যোৱাটো যদি সহ্য হোৱা নাই তেতিয়াহ'লে তয়ো যাব লাগিছিলে। এতিয়া বয়েৰে গৈ গুৱাহাটীৰ বিজনেছৰ মালিকনী হ'লগৈ, তই ইয়াত কি কৰি আছ? ককাইৰক কৈ তয়ো যাগৈ। বাইদেউ, ভৰিৰ ওপৰত ভৰি তুলি খাব পাৰিবি। আপোনালোকে কথাবোৰ ভুলকৈ বুজে, মই এইখন ঘৰৰ কেতিয়াও বেয়া চিন্তা নকৰোঁ। হয়তো আমি ভুলকৈ বুজো। তোক আৰু নতুনকৈ বুজিবলৈ বাকী আছেনে? তোৰ কাৰণে বয়ে এইখন ঘৰত ইমান আহয় পালে। মইনো বাৰু কি কৰিম কওকচোন। তই ঘৰখনৰ কথাবোৰ কৈ বয়েৰ আগত মেল মাৰি নাথাকো জানো? ঘৰখনৰ দুৰ্বলতাবোৰ জনাৰ পাছত এতিয়া আৰু থাকিল কি? বৌক আপোনালোকে বহুত ভুলকৈ বুজে, বয়ে এইখন ঘৰৰ কেতিয়াও বেয়া চিন্তা নকৰে। বৌ তেনেকুৱা মানুহেই নহয়। বয়েৰৰ কথা একো ক'বই নোৱাৰি, এজনীয়েতো ঘৰ এৰি গুচি গ'লেই। চাবি আকৌ, এনেকৈ থাকিলে কোনোবা দিনা তোৰো দিন গলিব। ভালেৰে থাকিবলৈ মন আছে যদি থাক, নহ'লে কি হল? তুমি কি মোক কিবা বেয়া পাই আছা নেকি? মই ঘৰলৈ অহাটো তুমি কি ভাল পোৱা নাই নেকি? মোৰ ভাল পোৱা বেয়া পোৱাৰ লগত কাৰো কথা নিমিলে, গতিকে এইবোৰ প্ৰশ্ন নকৰিবি। মা, তুমি কথাবোৰ এনেকৈ কিয় কৈছা? সিফালে গৈতো ঘৰখনলৈ পিঠিয়েই দিলি। সকলো পুতেকে যদি এনেকৈ এজনে এজনী গোটাই লৈ মাকলৈ পিঠি দিয়ে, তেনেহ'লে সন্তানৰ কথা চিন্তা নকৰাই ভাল। হ'ব দিয়া মা, মই এইমাত্ৰ অফিচৰ পৰা আহিছোঁ, গতিকে এইবোৰ কথা কৈ মোৰ মুডটো অফ নকৰিবা। তুমি যদি মই ঘৰলৈ অহাটো বেয়াই পাইছা, তেনেহ'লে আজিৰ পৰা মই ঘৰে অহা বাদ দিম। আৰু তুমি কি ভাবিছা, মই কি গুৱাহাটীত তোমালোকৰ অবিহনে শান্তিত আছোঁ? আৰু সকলো পুত্ৰই যে স্বাৰ্থপৰ হ'ব সেইটো তুমি ভুলকৈ ভাবিছা, অন্ততঃ মই তেনেকুৱা নহয়। ব্যস্ত হৈ আছা নেকি? কিয়, কিবা লাগিছিল নেকি? নহয়, আছে যদি গৰম পানী এগিলাচ লাগিছিল। অঁ ৰ'ব, দিছোঁ ৰ'ব। মনলৈ এটা চিন্তা আহিছে বুইছা, ভাবিছোঁ তোমাৰ লগতো কথাটো এবাৰ আলোচনা কৰোঁ। কি কথানো কওকচোন। মানে এই যে পল্লৱী পলাশ, মানে পল্লৱ পলাশ দুইজন যে একেই, কথাটোতো সঁচা, কিন্তু ক'ৰবাত কিবা এটা খেলি মেলি আছে বুইছা। সেইকাৰণে ভাবিছোঁ মৃত্তিককে এবাৰ ফোন কৰি কথাটো সোধোঁ। মৃত্তিকক? পল্লৱৰ লগত মৃত্তিকৰ ভাল,
শুনিছোঁ দুইজন ভাল বন্ধু ঘৰলৈ অহা যোৱা আছে বোলে। গতিকে মৃত্তিকক সুধিলেহে আচল কথাটো গম পোৱা যাব। আপুনিও যে নহয়, এই সময়ত মৃত্তিকক এইবোৰ কথা সোধা ভাল হ'ব জানো? মানে ৰঞ্জনৰ কেছটোলৈ সিটো অকণমান তাৰ মানসিক অৱস্থা ভাল নহ'বও পাৰে দিয়কচোন। আৰু এই ৰঞ্জনক গুৱাহাটীত থৈ সি চাগে ঘৰ পাইছেহিহে। এতিয়া এই পলাশৰ কথাবোৰ সুধি দিলে সি কেনেকৈ লয় জানো? কথাটো নোহোৱা নহয়, মনলৈ আহিল, সেইকাৰণে তোমাক সুধিলোঁ আৰু। হ'ব দিয়ক, পানী গিলাচ লওক। আৰু হেৰি নহয়, পটকৈ মেডিচিন এটা খাই দিয়ক, গৈ যাওক। দিয়া। দেউতা, বহ এতিয়া কচোন, ভাল ঘৰ এটা চাই দিলিনে? ৰুণ গুৱাহাটীত অকলে থাকিব পাৰিবতো? মোৰ মতেতো পাৰিব দেউতা। ঠিক আছে দে, এটা কাম কৰিবি, গুৱাহাটীৰ অফিচৰ কামবোৰ ভালকৈ বুজাই দিবি। হ'ব দিয়া, দুইজনে কামবোৰ ভগাই ল'লেই হ'ল। আৰু পল্লৱ থকা ঘৰটো ৰঞ্জন থকা ঘৰটোৰ পৰা বেছি দূৰ নহয়, আৰু মই পল্লৱকো কৈছোঁ তাৰ ৱাইফৰ লগত চিনাকি কৰাই দিবলৈ, ৰঞ্জনৰো সহায় হ'ব। ঠিকে আছে, ৰুণ তাতেই শান্তিত থাকক, ইয়াতো আৰু এয়াই। এতিয়া সকলোবোৰ শান্তিত লাগিল যেতিয়া অফিচৰ কামত গুৰুত্ব দিবলগীয়া হৈছে। আৰু এটা কথা, কি কাবেৰীলৈ কোৰ্টৰ পৰা লিগেল নটিচ আহিছে। লিগেল নটিচ? শিল্পী সংক্ৰান্তত পৱনে কেছ কৰিছে। কি? যি বিচাৰি মই গুৱাহাটীলৈ আহিছিলোঁ সেয়া এতিয়া সম্পূৰ্ণ হোৱাৰ পথত। তই এইবোৰ কি কৈছ? তই পলাশক লগ পালি? এতিয়া তোৰ লগত একেটা অফিচতে চাকৰি কৰে? তই মোক কথাবোৰ ভালকৈ বুজাই কচোন। হ'ব, কম বুলি কৈছোঁ নহয় তোক। তই যদি গুৱাহাটী আহ মোক ফোন কৰিবি। কোৰ্টত কেছটো গ'লে পইচা খৰচ হ'ব বুলি তই ভয় কৰিছ চাগৈ ন? কাবেৰী, স্পষ্টকৈ কৈ দে, তোৰ আৰু ৰঞ্জুনবোৰ কেছটো পুলিচ থানা গৈ পালে, তেতিয়াতো সন্মান, সময়, টকা সকলো অপব্যয় হৈছিল। এতিয়া মোৰ লগত কোৰ্টলৈ যাবলৈ লাজ পাইছ কিয়? কাবেৰী, এনেই টেনশ্যন হৈ আছে, তুমি আকৌ কি ডাঙৰ কথা? আৰে আপোনাৰটো বাদ দিয়ক, মোৰটো এনেই উৰুৱাই দিয়া কথা নহয়, ছিৰিয়াছ কথা। কি হ'ল? সেইদিনাখন যে আপোনাৰ শহুৰ দেউতাৰ ডকুমেণ্টছখিনি আনিবলৈ যাওঁতে এই সিদ্ধাৰ্থ নে কি সেই ল'ৰাটো, তাৰ ওচৰত যে মই পল্লৱ হৈ গৈছিলোঁ, তাক আকৌ সেইদিনাখন লগ পালোঁ নহয়। সিদ্ধাৰ্থক? সি মোক পল্লৱ বুলি মাতিছিলে, মই কথাবোৰ পাহৰি আছিলোঁ। তাতে আকৌ সেইদিনাখন প্ৰথম লগ পাইছিলোঁ, চেহেৰাটোও মনত নাই। তাৰপাছত? তাৰপিছত আৰু কি হ'ব, মোৰ পৰা গোটেইখিনি কথা উলিয়াই ল'লে। আৰে তুমি কথাখিনি কিয় কৈ দিলা? আরে উপায় নাই, নহলে মই ফসব লাগব ন। হে, সকলো ফালে টেনশন। এতিয়া বহুত প্রবলেম হব নাকি? প্রবলেম হবলে কি আছে, অলরেডি সাগে শহুর দেউতার কানত কথাটো পড়লেই। ওহ সরি দত্ত। হব দিয়া, তুমি এতিয়া গৈ থাকা, তোমার গাতো দুখ নাই, মোরে বেদ লাগ, কিমান দিন আৰু ফাঁকি দি থাকিম, এদিন সঁচা কথাবোৰ ওলাবই। প্লিজ মোক বেয়া নাপাব, মই আপোনাক সেইদিনাখনে কথা কম বুলি ভাবিছিলোঁ, পিছত আপোনাক ফোনো কৰিছিল, ফোন পোৱা নাই, সেয়েহে আজি লগ কৰিব আহিলোঁ। হ'ব দিয়া, তুমি এতিয়া গৈ থাকা। সিদ্ধাৰ্থ ক, ক'ত আছ তই? গুৱাহাটী অফিচত। আচ্ছা শুনচোন, তই বৰ ডাঙৰ কথা এটা আছিলে। কি কচোন? মই গুণগুণক লগ পাইছিলোঁ, কালি ঘৰলৈ আহিছিলে। কি? গুণগুণ ঘৰলৈ আহিছিল? কেতিয়া? কালি ৰাতিপুৱা আহিছিলে, কিন্তু খুৰাদুৱে তাইক সোমাবলৈকে নিদিলে। মই এইবোৰ কথা তোক লগ পালে ক'ম,
কিন্তু মোৰ কবলগা আসল কথাটো হল সা আমি এটা গুণগুণক বিচাৰি পালো যেতিয়া পলাখক বিচাৰিবলৈ আমাৰ অসুবিধা নহব কিমান দিন লুকাই থাকিব কচোন কত লুকাই থাকিব তাক আমি বিচাৰি উলিয়াব পাৰিম বুজিছ নাই বিচাৰি উলিয়াব নালাগে সিদ্ধাৰ্থ পলাখ বৰ্তমান মোৰ হাতৰ মুঠিত কি ক কেতিয়া কেনেকৈ না তই মোক ভালকৈ কচোন সেইবোৰ বহুত কথা তোক লগ পালে ক'ম বৰ্তমান পলাশ আমাৰ অফিচতে কাম কৰে ধৰি ল মোৰ লগতে কাম কৰে যি বিচাৰি মই গুৱাহাটীলৈ আহিছিলোঁ সেয়া এতিয়া সম্পূৰ্ণ হোৱাৰ পথত তই এইবোৰ কি কৈছ তই পলাশক লগ পালি এতিয়া তোৰ লগত একেটা অফিচতে চাকৰি কৰে তই মোক কথাবোৰ ভালকৈ বুজাই কচোন হ'ব ক'ম বুলি কৈছোঁ নহয় তোক তই যদি গুৱাহাটী আহ মোক ফোন কৰিবি আহিলে সকলো গম পাবি সোনকালে আহিবি হয় নেকি হ'ব দে এতিয়া ৰাখ কি যে হৈ থাকে নহয় কথাবিলাক ভাবিয়েই দেখোন আচৰিত লাগে ৰঞ্জুন আৰু পলাশে একেলগে কাম কৰে একেটা অফিচতে ইমান সহজকৈ কথাবোৰ কেনেকৈ ল'ব পাৰিছে তাই মই কাইলৈ গুৱাহাটীলৈ যাব লাগিব আচল ৰহস্য মই জানি আহিব লাগিব এফালে আহিছে গুণগুণ সিফালে আকৌ পলাশ নাই নাই কিবাটো খেলি মেলি আছে কাবেৰী দেউতাৰ পৰা মই সকলো কথা গম পালোঁ তই বেছি চিন্তা কৰিব নালাগে দেউতাই উকিলৰ লগতো কথা পাতিছে তই পৱনৰ লগত কথা পাতিছ নে নাই নাই পতা দেউতা আৰু মই কথাবোৰ আলোচনা কৰিছোঁ পাৰিলে আমি এতিয়াও কম্প্ৰমাইজ কৰিবলৈ ৰেডি কম্প্ৰমাইজ অঁ কথাবোৰ আৰু বেছি আগবঢ়াই থাকি লাভ নাই এটা কাম কৰোঁ আমি পৱনক আমাৰ ঘৰলৈ মাতোঁ আৰু সকলোৱে বহি কথাবোৰ আলোচনা কৰোঁ পৱনৰ লগত কি কথা অইন কথা নহয় আমাৰ ঘৰৰ ভিতৰা কথাবোৰ কোৰ্ট কাছাৰীলৈ যোৱাটো ভাল কথা হোৱা নাই গতিকে আমি বিচাৰিছোঁ শিল্পীক সমস্যা বুলি নাভাবি পৱনে নিজৰ পিতৃৰ দায়িত্ব পালন কৰক আৰু তই মাক হোৱাৰ দায়িত্ব পালন কৰ এটা কাম কৰ দুই এদিন শিল্পীক পৱনৰ ঘৰত থাকিবলৈ পঠিয়াই দিম এইখিনি উপদেশ দিয়াৰ বাবে ধন্যবাদ কোৰ্টত কেছটো গ'লে পইচা খৰচ হ'ব বুলি তই ভয় কৰিছ চাগৈ ন কাবেৰী স্পষ্টকৈ কয় দে তোৰ আৰু ৰঞ্জুনবোৰ কেছটো পুলিচ থানা গৈ পালে তেতিয়াতো সন্মান সময় টকা সকলো অপব্যয় হৈছিল এতিয়া মোৰ লগত কোৰ্টলৈ যাবলৈ লাজ পাইছ কিয় কাবেৰী কাবেৰী তোক যেতিয়াই মই তোৰ ভালৰ কাৰণে দুআষাৰ কথা কওঁ তই এনেকৈ কিয় কওঁ মই তোৰ শত্ৰু নে ককায়ে নিজৰ মানুহক তই কিয় শত্ৰু জ্ঞান কৰ মই কি তোৰ বেয়া বিচাৰিম নেকি তহঁতে মোৰ কিমান ভাল বিচাৰ মই হ'বলা নাজানো কি মই আৰু শিল্পী ইয়াৰ পৰা যাব লাগে আচ্ছা বুজি পাইছোঁ তোৰ এই স্বভাৱটোৱে তোৰ কিমান ক্ষতি কৰিছে মই বহুত ভালকৈ জানো কেইদিনমান ধৈৰ্য ধৰ তই সকলো গম পামি আৰু তই যদি ভাবিছ যে মই মোৰ স্বাৰ্থৰ কাৰণে তোক এইবোৰ উপদেশ দিছোঁ তেনেহ'লে ঠিক আছে আজিৰ পৰা তোৰ কোনো কথাত মই একো মাত নিদিওঁ যদি ভাল কথা ক'লে বেয়াই হয় হওক ঠিক আছে পলাশ নামটোৰ লগত মোৰ এটা পাৰ্চনেল ৰিলেশ্যন জড়িত হৈ আছে লগতে এটা নষ্ট অতীত যিটো অতীত মই কেতিয়াও ঘূৰাই চাব নিবিচাৰোঁ গতিকে আপুনি যাতে মোক সেই অতীতলৈ নিবলৈ বাৰে বাৰে চেষ্টা নকৰে চোৱা সিয়ালৈ আহিবই অঁ মই তাক নিজেই মাতিছোঁ সি আমাৰ নিজৰ ল'ৰাৰ দৰে আৰু তাক ডাঙৰ মানুহ কৰাৰ দায়িত্ব আমাৰ দায়িত্ব আৰু কাৰ কাৰ দায়িত্ব ল'বলগীয়া আছে লওক হ'ব তুমি এইবোৰ চকুৰি থাকিব নালাগে তাৰ কথা মই ভাবিম মোৰ কেইটামান কথা পাতিবলগীয়া আছিল অকণমান সময় হ'বনে অফিচৰ কথা হ'লে নিশ্চয় হ'ব বিজনেছৰ কথাবোৰ এতিয়া ইয়াতে নাপাতি কেতিয়া পাতিম অফিচৰ কথা পাতিবলগীয়া নাই মোৰ জীৱন সম্পৰ্কে কিছু কথা পাতিবলগীয়া আছে কাৰণ এইখিনি কথা যদি মই তোমাক নকওঁ তেনেহ'লে হয়তো তুমি মোক গোটেই জীৱন দুখ দি থাকিবা
তুমি যদি মোক অনুমতি দিয়া। মিষ্টাৰ পল্লৱ, মোৰ প্ৰকৃত নাম পলাশ। হ'ব পাৰে, কিন্তু মই আপোনাক পল্লৱ বুলিয়েই জানো, গতিকে আপোনাক মই পল্লৱ বুলিয়েই মাতিম। আৰু এই পলাশ নামটোৰ লগত মোৰ এটা পাৰ্চনেল ৰিলেশ্যন জড়িত হৈ আছে, লগতে এটা নষ্ট অতীত, যিটো অতীত মই কেতিয়াও ঘূৰাই চাব নিবিচাৰোঁ। গতিকে আপুনি যাতে মোক সেই অতীতলৈ নিবলৈ বাৰে বাৰে চেষ্টা নকৰে। কিন্তু ৰুণজুন, তুমি যদি কথাবোৰ চাওক, এইটো অফিচ, আপুনি এজন কৰ্মচাৰী, গতিকে ইয়াত কৰ্মচাৰীৰ নিচিনাকৈ বিহেভ কৰিলে মই ভাল পাম। কৰ্মচাৰী হিচাপে যিমানখিনি অধিকাৰ আপোনাক দিয়া হৈছে সিমানখিনিতে থাকিলে মই ভাল পাম, সীমা চেৰাই যাতে নাযায়। যাওক। আপুনি কামবোৰ কৰোঁতে অকণমান ভাবিবচোন, আপুনি বাৰু সকলোবোৰ কাম নভবা নিচিন্তাকৈ কিয় কৰে? কি কৰিলোঁ মই? কি কৰিলোঁ মই মানে, আপুনি দেউতাক হিচাপে দায়িত্ব জ্ঞান নাই নেকি? দায়িত্ব জ্ঞান? মৃত্যিকৰ পৰীক্ষালৈ আছে কেইটাদিন, কাবিৰীৰ পঢ়া শুনা আছে, আপুনি মনলৈ যিহকে আহে তাকে কিয় কৰে? এনেকৈ হ'লে ল'ৰা ছোৱালী ক'ত ভাল হ'ব, তাৰ ওপৰত আকৌ সিহঁতক ভাল মানুহ কৰাৰ সপোন দেখে। ৰ'বা মলায়া, কথাবোৰ তুমি তেনেকৈ নাভাবিবা, তোমাৰ সদায় এটাই প্ৰব্লেম। এইটো মোৰ প্ৰব্লেম নহয়, মই ল'ৰা ছোৱালীকেইটাক লৈহে চিন্তা কৰিছোঁ। চোৱা, সি ইয়ালৈ আহিবই। অঁ, মই তাক নিজেই মাতিছোঁ, সি আমাৰ নিজৰ ল'ৰাৰ দৰে, আৰু তাক ডাঙৰ মানুহ কৰাৰ দায়িত্ব আমাৰ। দায়িত্ব? আৰু কাৰ কাৰ দায়িত্ব ল'বলগীয়া আছে? লওঁ। হ'ব, তুমি এইবোৰ চকু দি থাকিব নালাগে, তাৰ কথা মই ভাবিম। আৰু তোমাক এটা কথা মই কৈ থওঁ, তাক যাতে এইবোৰ কথা নজনোৱা, যাতে সি দুখ পাবলগীয়া নহয়। আৰু সি যদি দুখ পায় নহয় চাবা কিন্তু। আপুনি সদায় আনৰ কাৰণে ভাবোঁতেই যাব, এইবোৰ যি দায়িত্ব ল'বলগীয়া আছে সেইবোৰ চব বাহিৰে বাহিৰে ল'ব, ঘৰলৈ নুসুমুৱাব। অঁ, তাৰমানে এতিয়া প্ৰতিটো কথাই মই তোমাক সুধি কৰিব লাগিব। চোৱা, এইবোৰ বিষয় লৈ যাতে ঘৰখনত তৰ্ক বিতৰ্ক নহয়, আৰু এই বিষয়টো লৈ যাতে মই বাহিৰত লাজ পাবলগীয়া নহয়। যোৱা এতিয়া। উপমান্য, উপমান্য, কি হ'ল, কি ভাবি আছা? নাই, এনেই। আজিকালি বৰ ভাবুক হৈ থাকা যে, কথা কি? একো নাই, কিয় মাতিছিলা? আচ্ছা, আৰ্কিটেক্ট ইঞ্জিনিয়াৰজন মাতি পঠিয়াব লাগিছিল ডিজাইনটো চাবলৈ। অঁ, আৰু তেওঁ যদি আমাৰ কোম্পানীৰ লগত এগ্ৰিমেণ্ট কৰে তেনেহ'লে আমাৰ কাৰণেই ভাল কথা। অ'কে।